নকল করি পাঁচ মাসে নকল করে যে নকল করা কি আর বাইদে তো কোন আজি 10টা মেন ধরা পড়লি কই বিয়ে ফাসকে আসি কি করবি কল এরালে কি কিছু নকল হ্যাঁ কিছু দম দিয়েছিল তো কি করে দম আছে আছে আমারে দেখাবি ঠিক আছে মই তো তেরি দাদাগিরি নিকাল দুঙ্গা মা একদম গটে পরিখন মানে দেখছ এখনি একদম পুরো বোকা মাংস উলিয়াই গছে মানে তো হেই গাইস হোয়াটস আপ এন্ড ওয়েলকাম ব্যাক টু মাই ইউটিউব Exam. I don't like, I avoid, but exam like me. মানে এই এক্সাম তো আমার কেতিয়াও পিছা নেরে মানে এই স্টুডেন্ট বিলাকৰ কাৰণে এই এটা সমস্যা সালাই দুখ কাই খতম নি হতা বে একচুয়ালি আজি হৈছে এক্সাম আৰু এক্সাম মোৰ কেনেকুৱা হয় মানে ফাৰ্ষ্ট ইউনিট টেষ্ট তো ইউনিট টেষ্টত মানে কি হৈছে মানে তিন তিন দিন ছয়টা পৰীক্ষা হ'ব গতিকে আজি ছেকেণ্ড দিনা মানে ফাৰ্ষ্ট দিনা আপোনালোক নেদেখালোঁ বিকজ তো ফাৰ্ষ্ট দিনাখন মানে পৰীক্ষা বেয়া হৈছে সেইকাৰণে নেদেখালোঁ আজি ছেকেণ্ড দিনা আছামিজ আৰু ইডুকেশ্যন আছে গতিকে আজি কেনেকুৱা হয় সবখিনি দেখুৱাম আৰু মই যাব লৈছোঁ তাৰ ধামাকা ট্ৰিপত কম আপোনালোকে ভিডিঅ' সেইকাৰণে চাই দেখক কি ট্ৰিপ ক'ত যাম সবখিনি উঠাই একদম এণ্ডলৈকে চাই দেখক গম পাই যাব আৰু আৰু খালি আপোনাৰ এক্সাম বেয়া কৰিছোঁ কিবা গালি পাৰিব নেকি কি গালি পাৰিম আৰু তোমালোকৰ ভৱিষ্যত তোমালোকে আপোনাৰ ইংলিছ ছাবজেক্টটোত মই একদম পূৰা 25ৰ ভিতৰত 3 মাৰ্কৰ লিখিছোঁ মাত্ৰ একোতো নকয় আৰু এনেতো মন কিমান একো কোৱা নাই তোমাৰ জানো কিন্তু কাজৰ পিছত মাৰিব যে আপুনি মেৰে কথা ধক ধক কৰে আপোনালোকক এটা বস্তু দেখুৱা আমাৰ ঘৰত নিগনিৰ ইমান উৎপাত বাঢ়িছে মোৰ এই যিটো স্কুলৰ পেইন আছে এইটো অৱস্থা কি কৰিছে আপোনালোকে চাব চাব নেকি এই চাওক দেখিছে যাৰ ফলত মই কালি বাজাৰত গৈছিলোঁ মানে তালি তালি মাৰি বোলে চিলাই কৰি বোলে 30 টকা লৈছে 30 টকা এই নিগনিৰ কাৰণে দেখিছে কি মানে কেনেকৈ ফাটিছে পেইনটো সেইকাৰণে মই মানে স্কুলৰ পেইনটো মানে চিলাব খোজা নাছিলোঁ 30 টকা ভাই এনে আহে নেকি 30 টকা ভাই পরীক্ষা কেনেকুয়া হয়েছে বেয়া টেনশনত পড়ছে না ইমান মান পাবি আমার সাই পাস মানে ইহি নাই আবি আর শুনিয়ে ঘরত গালি করব না পরে তোর কেন হয়েছে ভাই এক্সাম ভালো হয়েছে না 25 ভিতর কিমান পাবি 45 মান কে বলে তুমি বেশি হল ভাই একটু বেশি হল ও ভাই রো ইউসা কি কইছা হ্যাঁ কি কইছা আর বড় কসম আপোনালোকে যাক অকণমান চাহ পানী খাই আহক বৰ্তমান অলপমান পঢ়ো আৰু এক্সামটো দিওঁ এক্সাম দিওঁ তাৰ পিছত আপোনালোকক লগ পাই আছোঁ আৰু ক'ত কি যাম ধামাকা ট্ৰিপ হ'ব বিদ্যা কৈছোঁ যাব পাৰিম বুলি মানে জীৱন হ'ব নাছিলোঁ তো আজি এ ভাই হালচাল নকৰোঁ অলপ ভিডিঅ' কৰিছোঁ ৰ নাৰে বানা মই কি কৰিব অলপ ডিষ্টাৰ্ব কম দি ভাই ডিষ্টাৰ্ব দিমে A few moments later. Oh, finally! এটা এক্সাম দি আহিলোঁ ফাৰ্ষ্ট এক্সাম আৰু ফাৰ্ষ্ট এক্সামটো আছিল কি আছিলে কি আছিলে আছামিজ তো প্ৰথম কুৱেশ্যন আহিছিল তোমাৰ প্ৰিয় সাহিত্যিক এইযোৰ আছিলে 7 নম্বৰ ৰঘুৰাজ লক্ষ্মীনাথ বেজবৰুৱা মোৰ প্ৰিয় সাহিত্যিক তেওঁক বহুত ভাল পাওঁ তেওঁৰ লিখনিসমূহ পঢ়ি বহুত ভাল পাওঁ সেইকাৰণে তেওঁৰ বিষয়ে লিখিছোঁ বাৰু 25ৰ ভিতৰত 15 মান লিখিছোঁ এতিয়া কি হয় পিছত দেখা যাব আৰু ইয়াৰ পিছত এক্সাম আছে এডুকেশ্যন চ' অ' ভাই কেনে হ'ল এক্সাম মজা হা মজা একদম ভাল না কিমান ভাল কিমান ভাল হারে মুক্তি মারা আর কিমান ভাল তো কো কো কিমান ভাল হারে যা যা না আগে কো কিমান ভাল কো কো আগে কো বহুত ভাল হ্যাঁ বহুত ভাল কিমান পাবি এ পাম আর হ্যাঁ কিমান পাবি কিমান আরে কি কো এই কি করে ভাল না কিমান পাবি 0 হ্যাঁ 0 আগে কো কিমান পাবি আরে 0 কি 0 ভাল কি কইছা নকল করা কি এই জোড় নকল করা রিকশা হ্যাঁ প্রুফ আছে আছে তো আছে সাবি নাকি আৰু ইহঁতে কৈ আছে যদি মই ইহঁতৰ ফেচ যদি ইউটিউবত দেখাওঁ যদি মই মানে বন্ধ কোনা আৰু না বনাওক না যদি যদি মই ইহঁতৰ ভিডিঅ' ইউটিউবত দিওঁ মোৰ বোলে চেনেল বোলে উৰাই দিব কয় বা কিয় কি মানে ক এই বন্ধ কোনা আৰু না বন্ধ বন্ধ কোন না কি কৰবি কি কি কৰবি তেৰি দাদাগিৰি নিকাল দুঙা মই কি কৰবি ক এৰালে কি কিছু নকৰো দম দিয়েছিল তো কি কৰবি ক তুই ভিডিও কৈছিলি কিবা আনসাবস্ক্রাইব কৰবি ৰিপৰ্ট মাৰি দুম আছে আমাৰ দেখাবি ঠিক আছে মই তোৰ ভিডিঅ' দিম চেলেঞ্জ তোৰ ভিডিঅ' মই দিমে তোৰো দিম কি কৰা কৰবি আৰু মোবাইল নাপাজা নাপাজা চলা ভাই
देखो अब मैं क्या करता हूँ। আৰু এবাৰ নেক্সট মানে সেইটো পৰীক্ষা খতম হ'ল দুই নম্বৰ পৰীক্ষাটো ভগৱানৰ কৃপাত গোটেই কেইটা কুইশ্চনতে লাগিছে জাষ্ট মেথছৰ কুইশ্চনটো কৰিব পৰা নাই। এই মেথছ মানে গণিত শব্দটো শুনিলে মোৰ মাথা গৰম হয়, মানে মেথছৰ এটা কুইশ্চন আছিল পাঁচ নম্বৰ আছিল সেইটো কৰা নাই, বাকী গোটেইকেইটা কৰিছোঁ। এতিয়া যি হওক দেখা যাব পিছত। তো আপোনালোক লগ পাই আছোঁ কালি, মানে বেলেগৰ মোবাইল দিব লাগে, একজাম ভাল হৈছে দিয়ক, ভাল হৈছে, লগ পাম কালি, বাই বাই। আৰু নেক্সট দিনাখন আপোনালোকক স্বাগতম জনাইছোঁ, কিন্তু আজি একেবাৰে একেবাৰে নাই, মানে কালি একচুৱেলি পৰীক্ষা আছিল, আপোনালোকে গমেই পায়, পৰীক্ষাত পূৰা ধেমালি কৰিলোঁ, পূৰা লিখিলোঁ, কিন্তু ঘৰত গৈ এনেকুৱা এটা ইনচিডেণ্ট হ'ল, মানে ভবা নাছিলোঁ, মানে সেইটোৰ বাবে মোৰ একদম জোচ টোচ একদম পূৰা নাইকিয়া হৈ গৈছে। তথাপিও আপোনালোকক দেখুৱাওঁ, মানে ইমান বিষ উঠিছে ভাই চাহাব গাই চাওক, মানে কালি ৰাতি মই যাই আছিলোঁ, যাই থাকোঁতে আমাৰ ঘৰত টিনপাতত লাগি মোৰ অৱস্থা কেনেকুৱা হৈ গৈছে, একদম গোটেই ভৰিখন মানে কেমেৰামেন ইফালে দেখিছে এইখিনি, মানে এনেকৈ ধৰণ এক্সিডেণ্ট হৈছে, মানে একদম মোৰ বগা মাংস উলিয়াই গৈছে, মানে খোজকাঢ়ি যাই থাকোঁতে মানে এই টিং মানে সেই পুৰণা টিং যে আছে এনেকুৱা কৰি লাগি গৈছে, আৰু গোটেইখিনি এইখিনি বস্তু ফালা খাই গৈছে, একদম বগা মাংস ওলাই গৈছে। সেইকাৰণে মানে ৰাতি একো ঔষধ নাপালোঁ, সেইকাৰণে গেন্ধা ফুলৰ মানে সেই এনেকুৱা কৰি কিনে মানে বটি কিনে লগাই দিছোঁ, কিন্তু মাক কচম বৈধ বিহে আছে। তো সেইকাৰণে মানে মই আজি আৰু একো বিশেষ কৰিব নোৱাৰোঁ, ভিডিঅ'টো মানে এইখিনিতে এণ্ড কৰিম বুলি ভাবিছোঁ। টেষ্টটো কৈছোঁ ৰাতি ইমান তেজ গৈছে বিদ্যা কৈছোঁ, মানে যেতিয়া এনেকুৱা টিংপাত আছে না, টিংপাতে এনেকুৱা হেৰি হৈ গৈছে, ইমান তেজ গৈছে, মানে ৰাতি আৰু হস্পিটেলত নগ'লোঁ, বহুতে কৈ আছে বেজি দিব লাগিব, কিন্তু বেজি দিব ভয় লাগে, তো ইমান বিষে আছে, মই ৰাতি কান্দিছোঁ একচুৱেলি, চাওক কি লেভেলত মানে হেৰি হৈ গৈছে, দেখিছে না একদম পুৰা বগা মাংস হৈ গৈছে। আৰু ভিডিঅ'টো এইখিনি এণ্ড কৰিম বুলি ভাবিছোঁ, মানে ভিডিঅ' কৰিব ইচ্ছা আছিল কিন্তু এইটোৰ কাৰণে কৰিব নোৱাৰিম, যিহেতুকে বহুত বিষাই আছে, আৰু আপোনালোকে জানে মই পাগলামি ভিডিঅ' কৰোঁ, গতিকে দাউৰি দাউৰি চাউৰি থাকিব লাগে, তো এইখন ঘৰতে মই এতিয়া খোজকাঢ়িব নোৱাৰিলোঁ। একচুৱেলি বাদ দিয়ক, এইবিলাক এইবিলাকতো হৈ থাকিব, সৰু সুৰা ঘটনা, জীৱনততো প্ৰব্লেমছ আহিব, এইবিলাকক ফেচ কৰাটো আমাৰ দায়িত্ব, তো কৰিম, কিন্তু অলপ দুখ পাইছোঁ, বাদ দিয়ে এখন হয়, কিন্তু আপোনালোকক বহুত বহুত ধন্যবাদ, আপোনালোকে 3K কমপ্লিট কৰি দিছে, বহুত বহুত ধন্যবাদ। মই ভবা নাছিলোঁ, মোৰ আগৰ ভিডিঅ'টোত মই কৈছিলোঁ যদি আপোনালোকে মোক সেই ভিডিঅ'টোৰ পিছত যদি মোক ঠিকে কৰি দিয়ে, মানে ধামাকা ভিডিঅ' আনিম, গতিকে এইটো ভিডিঅ'ৰ পিছতে এটা এনেকুৱা ভিডিঅ' আনিম যিটো মানে আপোনালোকে মোৰ পৰা এক্সপেক্ট কৰা নাছিল, এনেকুৱা এটা ভিডিঅ' আনিম, আপোনালোকক ইমান কেনেকৈ ধন্যবাদ জনাম, আপোনালোকে মোক 3K কৰি দিলে, ও ভাই চাহাব, জিৰ'ৰ পৰা 3K লৈ মোৰ যাত্ৰাটো মোৰ নেক্সট ভিডিঅ'ত একদম পূৰা দেখুৱাম, কেনেকুৱা কি কোনে হাঁহিছিল, কি কৰিছিল, কোনে ছাপৰ্ট কৰিছিল, মানে গোটেইখিনি দেখুৱাম, আপোনালোকৰ ছাপৰ্টত ফাইনেলি 3K হৈ গ'ল, বহুত বেছি ধন্যবাদ, আৰু মানে ধন্যবাদৰ বাহিৰে আপোনালোক একো দিব নোৱাৰিম, এনেকৈ ছাপৰ্ট কৰি যাম। এই ভিডিঅ'টোত বেছি বিশেষ একো নকওঁ, নেক্সট ভিডিঅ'টো যেতিয়া 3K স্পেচিয়েল ভিডিঅ' হ'ব, মাক প্ৰথম একদম ফালি পেলাম, গতিকে একদম ৱেইট কৰি থাকিব, একদম শেষলৈকে মানে একদম ৱেইট কৰি থাকিব, একদম ৱেইট কৰি থাকিব, একদম পূৰা নেক্সট ভিডিঅ'টোলৈকে, য'ত একদম ফালাফালি হ'ব 3K স্পেচিয়েল ভিডিঅ'। যদি ভিডিঅ'টো ভাল পাইছে তেন্তে লাইক কৰি দিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি চেনেলটো নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টানকৈ বজাই দিব, আৰু যদি মোক তেওঁলোকে ইনষ্টাগ্ৰাম ফ'ল' কৰা ইনষ্টাগ্ৰাম ফ'ল' কৰি দিব, আপোনালোকে গমেই পাইছে বহুত বেছি কষ্ট কৰি আছোঁ, একদম ভৰিৰ অৱস্থাটো নাই, একদম পূৰা চাওক দেখিছে না ভৰিৰ অৱস্থা নাই, গতিকে এইখিনিতে একোৱেই নাই মামুলি, আৰু ধামাকা ভিডিঅ' বনাই যাম, আৰু আকৌ এবাৰ আপোনালোকক থেংক ইউ ছ' মাছ 3K কৰাই দিলে, কিন্তু নেক্সট ভিডিঅ'ত মাক কচম 3K স্পেচিয়েল ভিডিঅ' একদম ফালাফালি হ'ব, লগ পাইছোঁ একদম ধামাকা জচিলা ভিডিঅ'ৰ সৈতে, অকণমান ভৰিটো মানে অসুখটো কমক, মানে ভৰিৰ অলপ বিষটো কমক, তাৰপিছত লৈ আহিম ধামাকা ভিডিঅ'। আজিলৈ টাটা, বাই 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 বাই।